নমস্কার, মই কিরণ কুমার গগৈ ইউনিসেনির প্রতিজন দর্শকক এই মুহূর্তে স্বাগতম জানাইছো। আর 126টা সমষ্টির আটাইতকৈ হাই প্রোফাইল সমষ্টি বোকাঘাট সমষ্টি, যেহেতু অসম গণ পরিষদ দলৰ সভাপতি অতুল বৰা ডাঙৰী ইয়াৰ প্রতিদ্বন্দ্বিতা কৰিছে। প্রথমে আমি তেখেতৰ প্রথম প্রতিক্রিয়া জানিব খুজিছো, যেহেতু নির্বাচন তেনেই উচৰত। হয়, অহা 27 মাৰ্চত রাজ্যখনৰ কেবাটাও বিধানসভা সমষ্টিৰ লগতে আমাৰ বোকাঘাট বিধানসভা সমষ্টিৰো নির্বাচন অনুষ্ঠিত হব। আর এই নির্বাচনত মই এটা কথা প্রত্যক্ষ কৰিছো যে 2016 চনত রাইজৰ যি সহাৰি আছিল তাতোতকৈ বহু পরিমাণে এবার আমি সহাৰি লাভ কৰিছো। মই ভাবো যে সেই সহাৰি অভূতপূর্ব সহাৰি। দৈনন্দিন বিভিন্নজনক আমি লগ পাইছো, বিভিন্ন সভা কৰিছো, বহুতেই অসম গণ পৰিষদ দলতো যোগদান কৰিছে, কিছুমানে ভারতীয় জনতা পার্টিত করেছে। তো যা দিনকটাত ভারতীয় জনতা পার্টি, সন্মিলিত গণশক্তি অসম আর আমার দলের কার্যকর্তায় যুদ্ধকালীন ক্ষিপ্রতারে নির্বাচনের কাম কাজ করেছে, রাইজর মাজত সুমাই পড়ছে। আর যা সময়সাত আমি সমষ্টিটোর উন্নয়নের কারণে যি পদক্ষেপ গ্রহণ করেছিল, যি দৃঢ় পদক্ষেপ, মই ভাবো যে তার কারণেই রাইজ আমার প্রতি বেশি আকর্ষিত হয়েছে আর সেইভাবেই রাইজর অধিক উৎসাহ আমি প্রত্যক্ষ করছো। হয়, বোকাঘাট সমষ্টিট যেহেতু সকল জনগোষ্ঠী আছে, তার ভিতর মিসিং জনগোষ্ঠী নির্ণায়ক ভূমিকা গ্রহণ করে রাখিছে, ঠিক একদরে চাহ জনগোষ্ঠী নির্ণায়ক ভূমিকা গ্রহণ করে রাখিছে। আর এবার বোকাঘাট সমষ্টির প্রণব দলে জিপালের তখেতে প্রতিদ্বন্দ্বিতা করেছে, আপনি প্রতিদ্বন্দ্বী বলে ভাবে না তখেতক? না, মানে নাভাবো, মই নাভাবো। কারণ মই জানো যে মিসিং জনগোষ্ঠীর লোকে মোক কিমান ভাল পায়, কিমান মরম করে, কিমান আদর সাদর করে। মই তেওঁলোকৰ হৃদয়ত আছো। আপনাদের জানে যে পঞ্চায়েত নির্বাচনতো মিসিং অধ্যুষিত কেউখন পঞ্চায়েতত আমি জয়লাভ করবলে আমি সক্ষম হয়েছিল। এইকেদিন দলের কেউটা দলের ভারতীয় জনতা পার্টির তাত স্ট্রং বেছ আছে, সন্মিলিত গণশক্তি অসমৰ আছে, আমাৰ দলৰো আছে। এই সন্মিলিত শক্তিক কোনো প্ৰত্যাহ্বান, এই সন্মিলিত শক্তিৰ সন্মুখত কোনো প্ৰত্যাহ্বান কেতিয়াও নহয়, এই কথা অতি স্পষ্ট। আৰু ইয়াত যথেষ্ট সংখ্যক চাহ জনগোষ্ঠীৰ লোক আছে আৰু চাহ জনগোষ্ঠীৰ লোকৰ কল্যাণৰ কাৰণেও আমি যোৱা সময়ছোৱাত বহুখিনি পদক্ষেপ গ্ৰহণ কৰিছোঁ। ঠিক তেনেকৈ মিচিং জনগোষ্ঠীৰ লোক যি বৃহৎ অঞ্চল, দ অঞ্চল বুলি কোৱা যায়, গুলুং, দুখুটি, দিশৈ, উত্তৰ মহুৰা, তাত বসবাস কৰে, এই অঞ্চলবিলাকত তার রাস্তা পদূলি, দলং নির্মাণকে ধরি জলসম্পদ বিভাগের জড়িয়ে মথাউরি নির্মাণ, ভগ্ন মথাউরি নির্মাণ, প্রটেকশনের কাম করা, ইয়াকে ধরে থ্রেসিং ফ্লোর, আমি বহুতখিনি কাম করেছো সেই অঞ্চলের উন্নয়নের কারণে। বাগিচাবিলাকতো যথেষ্ট কাম হয়েছে। ঠিক তেনেকে ইয়াত গুর্খা আছে, সেই সকলের মাজতো, সেই সকলের হৃদয়তো আমি আছো। প্রতিটি জাতি জনগোষ্ঠীর মাজত ইয়াত সমন্বয়ের এনাজরিডাল বেশ মজবুত আর সকলের মাজত আমি সুমাই আছো। মই ভাবো যে রাইজে সেইখিনি কথা সঠিকভাবে হৃদয়ঙ্গম করেছে, কারণে রাইজ আমার লগত আছে। আর অনাগত দিনত আমি অঙ্গীকারবদ্ধ, প্রতিশ্রুতিবদ্ধ, রাজ্যখনের আগশারীর যদি 5টা সমষ্টি নির্বাচিত করব লাগে তেতিয়াহলে মই ভাবো অহাবার বোকাঘাটটো অন্তর্ভুক্ত হব। কাজিরঙা অভয়ারণ্য আমার বুকুত আছে, আপনাদের দেখিছে যে আমার প্রতিশ্রুতি আছিল যে কাজিরঙার গড়ক আমি সুরক্ষা দিম, বন্যপ্রাণীক আমি সুরক্ষা দিম। আর সেই প্রতিশ্রুতি আমার সরকারখনে রক্ষা করেছে, আমি রক্ষা করছো। কারণ একটা সময় আছিল যে সময় দৈনন্দিন ইলেকট্রনিক মিডিয়াতে হোক, প্রিন্ট মিডিয়াতে হোক, গড় হত্যার খবর বাতরি প্রকাশ পাইছিল। আজি সেই পরিবেশ নাই। আর ইয়ার উপরও বানপানির সময়ত কাজিরঙার বন্যপ্রাণীয় যি জিয়াতো ভুগিবলগিয়া হয় তার প্রতি লক্ষ্য রাখি কাজিরঙা অভয়ারণ্যের মাজত 30টাতকৈ অধিক হাইল্যান্ড নির্মাণ করা হয়েছে, যত ঘাঁহো আছে, তাত সকলো জীব জন্তু বন্যপ্রাণী আমি দেখিছো যে বানপানির সময় একেলগে তালো উঠি আহে। ইয়ার উপরেও আমি রাস্তা পদূলি, দলং নির্মাণ, জনস্বাস্থ্য কারিকরী বিভাগের জড়িয়ে বিভিন্ন ঠাইত পানি যোগানোর ব্যবস্থা, জলসম্পদ বিভাগের জড়িয়ে ভগ্ন মথাউরি নির্মাণ, আজি বোকাঘাটের গাতে লাগি থাকা ধনশ্রীমুখত, বোকাঘাটের গাতে লাগি থাকা ধনশ্রীমুখত প্রায় এডিবির জড়িয়ে 76 কোটিমান টাকার মথাউরি নির্মাণ করা হয়েছে। আজি যিজন প্রার্থীর কথা কৈছে, সকলে সেই কামট বাধা প্রদান করার কারণে বহুখিনি
সেই সময়ত অসুবিধা হৈছিল, ৰাইজে সেই কথাবোৰ ভালকৈ জানে। গতিকে আমাক কাম লাগে, আমাক উন্নয়ন লাগে। ইয়াৰ উপৰিও বোকাখাতখন এখন সৰু নগৰ, আপোনালোকে জানে, চাৰিটা ৱাৰ্ডৰে এতিয়া দহটা ৱাৰ্ডলৈ উন্নীত, দহটা ৱাৰ্ডলৈ সম্প্ৰসাৰিত কৰাৰ ব্যৱস্থা কৰা হৈছে। নগৰ কমিটিক পৌৰসভালৈ উন্নীত কৰা হৈছে। এখন পূৰ্ণাংগ পৰ্যায়ৰ চিকিৎসালয়, 100-bedded চিকিৎসালয় দুবছৰৰ ভিতৰত সম্পূৰ্ণ কৰি মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আনুষ্ঠানিকভাৱে ৰাইজৰ কাৰণে মুকলি কৰিছে, য'ত 20টা ICUৰ ব্যৱস্থা আছে, ভেণ্টিলেশ্যনৰ ব্যৱস্থা আছে, এটা ট্ৰমা চেণ্টাৰৰ কাম এতিয়া চলিব, খুব সোনকালে সেইখিনি আৰম্ভ হ'ব। বোকাখাতত এখন পথাৰ আছিল, ঠিক ধান খেতি কৰা পথাৰৰ দৰে বিশাল পথাৰ, আমি সেই ষ্টেডিয়াম খন নিৰ্মাণ কৰিবৰ কাৰণে তাত যাৱতীয় যিখিনি ব্যৱস্থা কৰিব লাগে আমি সেইখিনি কৰিছিলোঁ। এখন পূৰ্ণাংগ পৰ্যায়ৰ ষ্টেডিয়াম তাত নিৰ্মাণ কৰি থকা হৈছে। এখন মডেল কলেজ, ৰাজ্যখনৰ 5 ঠাইত 5খন মডেল কলেজ দিছিল। এখন কাজিৰঙাত আমাৰ শিক্ষা বিভাগে সেয়া দিয়াৰ সিদ্ধান্ত কৰিলে, মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে উদ্যোগ ল'লে। কেইবাখনো স্কুল ইয়াত বিদ্যালয় প্ৰভিঞ্চিয়েলাইজ হ'ল। বাগিচাত 2খনকৈ হাইস্কুল নতুনকৈ নিৰ্মাণ কৰা হ'ল। এনেদৰে বহুতখিনি কাম, আৰু ইয়াৰ উপৰিও মই নিবনুৱাসকলক সংস্থাপনৰ কাৰণে প্ৰায় 10,50,00,000 টকাৰ এটা পেকেজ, য'ত 450টা আত্মসহায়ক গোট আছে, মুৰ্গী, গাহৰি, ছাগলী, গৰু পালন কৰিবৰ কাৰণে ব্যৱস্থা। ঠিক তেনেকৈ ডিষ্ট্ৰিক্ট গোলাঘাট জিলাৰ ডেইৰী জিলা কাৰ্যালয়টো ইয়াত স্থাপন কৰা হৈছে, মিল্ক প্ৰচেছিং ইউনিটটো ডাঙৰ কৰিবলৈ ব্যৱস্থা কৰা হৈছে, এখন ভেটেনেৰী স্কুল কৰা হৈছে, এটা মিল্ক ইয়াত পাৰ্লাৰ এটা দিয়া হৈছে, আৰু আটাইতকৈ ডাঙৰ কথা, এখন আন্তৰ্জাতিক মানদণ্ডৰ অৰ্কিড পাৰ্ক আমি নিৰ্মাণ কৰি আছোঁ। কাজিৰঙাত অৰ্কিড পাৰ্ক আমি নিৰ্মাণ কৰি আছোঁ। গতিকে আমাৰ কল্পনা, আমাৰ সপোন যে বোকাখাতক আমি আগুৱাই লৈ যাব লাগে সকলো দিশৰ পৰা। আৰু বোকাখাতৰ আধা অংশ প্ৰত্যেক বছৰে বানপানীত ডুব যায়, গতিকে বানপানীত সহনজাত কেতবোৰ বীজ আমি ইয়াত পপুলাৰ কৰিবলৈ যত্ন কৰিছোঁ। খেতি খোলা কৰাৰ ক্ষেত্ৰত আমি যিমান হয় আমি খেতিয়কক ছাপোৰ্ট দিবলৈ ব্যৱস্থা কৰিছোঁ। আপোনালোকে জানে, আজি কিছুদিন আগতে এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বুলি কোৱা ক'লেও বহাই কোৱা নহয়, এনে নেশ্যনেল এগ্ৰি হৰ্টিছো আমি অনুষ্ঠিত কৰিছিলোঁ, য'ত পৃথিৱীৰ 10খন ৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূত আৰু হাই কমিশ্যনাৰে অংশ লৈছিল, যাৰ ফলত ইয়াৰ খেতিয়কসকল উপকৃত হৈছে। পোনপটীয়াভাৱে কৃষি যান্ত্ৰিকীকৰণৰ ক্ষেত্ৰত কি কি ব্যৱস্থা আছে আধুনিক যুগত, সেইখিনি দেখিছে, শুনিছে, ছেমিনাৰ হৈছে, বাহিৰৰ ৰাষ্ট্ৰৰ লগত যোগাযোগ হৈছে। এনেকৈ কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত আমি যথেষ্ট গুৰুত্ব আৰোপ কৰিছোঁ। ইয়াৰ উপৰিও অৰুণোদয় আঁচনি, দিব্যাংগসকলৰ কাৰণে আঁচনি, বৃদ্ধসকলৰ কাৰণে আঁচনি, বৃদ্ধাৰ কাৰণে আঁচনি, ছাত্ৰ ছাত্ৰীৰ কাৰণে আঁচনি, আনটাইড ফাণ্ড, MLA ফাণ্ডৰ জৰিয়তে আমি বহু কাম ইয়াত সম্ভৱ কৰি তুলিছোঁ। অসম দৰ্শনৰ জৰিয়তে ইয়াত প্ৰায় 150মান নামঘৰক আমি 2,50,000 টকা দিবলৈ আমি সক্ষম হৈছোঁ। ইয়াৰ উপৰি বহুতখিনি কাম, যিখিনি কাম মই কৈ শেষ কৰিব নোৱাৰোঁ। গতিকে এনে পৰিস্থিতিত বোকাখাতৰ ৰাইজে এই কথাটো অনুভৱ কৰিছে, কাৰণ ইয়াত স্বাধীনতাৰ পিছৰ দীঘলীয়া সময় কংগ্ৰেছ দলৰ চৰকাৰ আছিল, দুবাৰকৈ জিতেন গগৈ ডাঙৰীয়াই জিকিছিল, একো কৰা নাছিল। অলপ ইয়াত এখন নিগম বুলি এটুকুৰা ঠাই আছে, সেইখিনি ভিজিয়াৰ মাটি, তাতে ধান মানে কঠীয়া সিঁচি পেলাই মানুহক কিছু কঠীয়া দিয়াৰ বাহিৰে অন্য একো নকৰে, নিজকে ৰজা বুলি ভাবে। সৌ সিদিনাও কৈছে যে মই বিশ্বৰ ৰজা। গতিকে এতিয়া ৰজাৰ শাসন নাই, ইয়াত প্ৰজাৰ শাসন চলিছে। শান্তিপূৰ্ণভাৱে প্ৰজাসকল ইয়াত বসবাস কৰিছে, আৰু আমি যিমান পাৰোঁ ৰাইজৰ ওচৰে ওচৰে আমি আছোঁ। আমি অত্যাধিক ব্যস্ততাৰ কাৰণে সকলোকে ব্যক্তিগতভাৱে লগ ধৰিব নোৱাৰিলোঁ, ৰাইজৰ বিপদে আপদে আমি সদায় লগ দিছোঁ। যেতিয়া কৰোণা হৈছিলে, কৰোণাৰ সময়ত মই ব্যক্তিগতভাৱে উদ্যোগ লৈ সমষ্টিটোৰ প্ৰতিটো পৰিয়ালক যাতে তেওঁলোকে নিজে যাতে কিছু হ'লেও সকাহ পায় তাৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছিল, চৰকাৰীভাৱেও কৰা হৈছিল। এনেকৈ বান গৰাখহনীয়াত আক্ৰান্ত লোকক ক্ষতিপূৰণ দিয়াকে ধৰি বিভিন্ন সময়ত আমি সহায়ৰ হাত আগবঢ়াইছোঁ। গতিকে ৰাইজে ভাল পাইছে, আৰু সেইকাৰণে এতিয়া মাৰ বান্ধি আমাৰ ফাললৈ আহিছে। গতিকে ইয়াত কোনোজন দল ইয়াত আমাৰ কাৰণে দল বুলিবলৈতো নাইয়ে নহয়, দল বুলিবলৈ ক'ত আছে, এইবিলাক চব ইণ্ডিপেণ্ডেণ্ট পাৰ্টী। দুজন ভাতৃয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে, এয়া আশীৰ্বাদ নেকি? ইয়াত যিটো পৰিৱেশ হৈছে সকলোখিনিয়ে আশীৰ্বাদ। মই আটাইকেইজন প্ৰাৰ্থীকে ধন্যবাদ আৰু কৃতজ্ঞতাই জনাইছোঁ, আৰু সকলো ৰাইজলৈ মই মোৰ অশেষ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু বোকাখাতৰ পেৰা বুলি ক'লে গোটেই অসমৰ এটা বেলেগ ধৰণৰ আকৰ্ষণ থাকে, বোকাখাতৰ পেৰাৰ ওপৰত আপোনাৰ মন্তব্য নিশ্চয় ইউনিচেনি দৰ্শকে জানিব খুজিব। চাওক, হয় বোকাখাতৰ পেৰা অতি টেষ্টি, আৰু মই ভাবোঁ যে বজাৰখন আমি অলপ দূৰলৈকে লৈ যাব পাৰোঁ ইয়াৰ বজাৰ। আৰু এবাৰ মই পৰিকল্পনা কৰিছোঁ যে
উদ্যানশস্য ক্ষেত্ৰতো আমি বহুতখিনি কাম ইয়াত কৰিব পাৰোঁ। ঘৰে ঘৰে যদি আমি আজি ববলে আজি আপোনালোকে জানে যে ফুল বাহিৰৰ পৰা আনিব লাগে, কলকাতা বাহিৰৰ পৰা, গতিকে আমি ইয়াৰ পৰাও পঠাব পাৰোঁ। বহুতে আজিকালি ফুলৰ খেতি কৰিছে। এগৰাকী কৃষক মোৰ সৈতে ভিয়েটনাম গৈছিলে, তেওঁ আহি ভিয়েটনামত দেখা খেতি ড্ৰেগন ফ্ৰুটছ ইয়াত কৰি যথেষ্ট উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। যে কৃষি ক্ষেত্ৰখনলৈ এটাতো পৰিৱৰ্তন আনিব লাগিব। আৰু আমি কেতবোৰ পৰিকল্পনা লৈছোঁ। আজি যিটো দ অঞ্চল আছে, দ অঞ্চলত আমি দেখিছোঁ যে বানপানীৰ সময়ত ৰাইজে খুব জীয়াতো ভুগিবলগীয়া হয়। সেই অঞ্চলৰ ৰাস্তা পদূলি ঠিক কৰাৰ উপৰিও কুৰুৱাবাৰীৰ সৈতে সেই অঞ্চলৰ সংযোগী এখন দলং নিৰ্মাণৰ কাৰণে আমি পৰিকল্পনা কৰিছোঁ। এইটো যদি হয় খুবেই ভাল কথা। আৰু ইয়াৰ উপৰি আপোনালোকে জানে যে হাইৱেটো গহপুৰৰ পৰা নুমলীগড়লৈকে তলেদি ৰাস্তা নিৰ্মাণৰ কথা ইতিমধ্যে চলি আছে, মানে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত লৈছেই, সেই ঘোষণা কৰিছে। গতিকে এইখিনি কাম আমি পৰৱৰ্তী সময়ত আমি কৰিব লাগিব। যিবিলাক কাম কৰিলে আমাৰ সমষ্টিবাসী উপকৃত হয় সেই কামবিলাক আমি কৰিম। মিত্ৰতাৰ ধৰ্ম বোকাঘাট সমষ্টিত শীৰ্ষ পৰ্যায়ৰ নেতৃত্বৰ পৰা তৃণমূল পৰ্যায়লৈকে অক্ষুণ্ণ আছেনে? একদম আছে, পুৰা দমে আছে। প্ৰতিটো ৰাজনৈতিক দলৰ কাৰ্যকৰ্তাই বিষয়ববীয়াই তো মই দেখিছোঁ যে পূৰ্ণোদ্যমে তেওঁলোকে আমাক জিকাবৰ কাৰণে আগবাঢ়িছে। আৰু এই কথাটো অতি স্পষ্ট আজিৰ পৰিস্থিতিত উজনি অসমত, কাৰণ বদৰুদ্দিন আজমলৰ লগত কংগ্ৰেছ দল লগ হৈ যোৱাৰ পিছত, মিত্ৰতা কৰাৰ পিছত ইয়াত চুইপ কৰিব। উজনি অসমত কংগ্ৰেছে কোনো চিট নাপায়। আৰু যিহেতু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল অগপৰ কেইবাজনো প্ৰবীণ আচলতে নেতাই প্ৰাৰ্থিত্ব লাভ কৰা নাই, এই আচলতে ক্ষোভৰ এটা বহিঃপ্ৰকাশ হৈছে নেকি দলটোৰ মাজত, নে এই সকলো ঠিক হৈ কাৰ্যকৰ্তা হিচাপে সকলো দলৰ নিৰ্বাচনৰ বাবে জঁপিয়াই পৰিছে? প্ৰথম কথা হ'ল যে নিৰ্বাচনত প্ৰাৰ্থী দিওঁতে আমি বিশেষভাৱে সম্ভাৱনীয়তা, জিকাৰ সম্ভাৱনীয়তাৰ দিশটো আমি বিশেষভাৱে গুৰুত্ব দিবলগীয়া হৈছে। কাৰণ আমি লিমিটেড ছিট আমাৰ হাতত আছে 26টা, গতিকে ছিটবিলাক লওঁতেও আমি সেই দিশটোৰ ওপৰত গুৰুত্ব দিছোঁ। কাকো ইচ্ছাকৃতভাৱে বঞ্চিত কৰাৰ ইচ্ছা আমাৰ নাই। দলৰ যিসকল জ্যেষ্ঠ কৰ্মকৰ্তা আছে সেইসকলৰ প্ৰতি আমাৰ সন্মান আছে, সেইসকলৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে, থাকিব। টিকেটটো বহুতেই আশা কৰে, কোনোবাই নেপালে বুলিয়ে দলৰ পৰা আঁতৰি যাব, কোনোবাই নেপালে বুলিয়েই দলৰ বিৰুদ্ধাচৰণ কৰিব, এইটো হোৱাটো ঠিক কথা নহয়। আৰু মই ভাবোঁ যে দলৰ জ্যেষ্ঠ যিসকল কৰ্মকৰ্তা আছে তেখেতসকলে দলৰ শৃংখলা, দলৰ নিয়ম নীতি, দলৰ ধ্যান ধাৰণা এইখিনি ভালকৈ বুজি পায়। গতিকে নিশ্চিতভাৱে মই ভাবোঁ যে তেখেতসকলে ভুল নকৰিব। আৰু এতিয়া তেনেকুৱা পৰিৱেশ নাই ইয়াততো, এইবাৰ আমাৰ ৰাজ্যখনত কোনো আমাৰ দলীয় কৰ্মীৰ মাজত অসন্তুষ্টি কিবা আপোনালোকে বহিঃপ্ৰকাশ ঘটা দেখিছে জানো? দুই এঠাইতটো স্বাভাৱিকতে হ'ব, এইটো সকলো দলতে থাকে। আৰু নিৰ্বাচন আহিলে আয়াৰাম গয়াৰাম থাকে, এইটো আপোনালোকে দেখিছে, এইবিলাক এটা স্বাভাৱিক কথা, স্বাভাৱিক প্ৰক্ৰিয়া। মোৰ শেষ প্ৰশ্ন আপোনালৈ, 26টা সমষ্টিৰ ভিতৰত কিমানটা সমষ্টি অগপয় এবাৰ বিজয়ী হৈ আহিব, আৰু আপুনি কিমান ভোটৰ ব্যৱধানত বোকাঘাটৰ পৰা জয়ী হ'ব? 26টা সমষ্টিৰ উপৰিও আমি কেইটামানত আমি বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা কৰিছোঁ, আৰু মই গৰিষ্ঠ সংখ্যকতে আমাৰ যিখিনি ছিটত আমি প্ৰতিদ্বন্দ্বিতা কৰিছোঁ জিকিম বুলি মই গভীৰ আশাবাদী। অনেক ব্যস্ততাৰ পিছতো আপুনি এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ, আৰু শেষ আহ্বান আপোনাৰ সমষ্টিবাসীলৈ। মাননীয় অতুল বৰা ছাৰ জিন্দাবাদ, জিন্দাবাদ। মাননীয় অতুল বৰা ছাৰ জিন্দাবাদ, জিন্দাবাদ। সমষ্টিবাসীৰ প্ৰতি মোৰ এটাই আহ্বান, আমি যাতে উন্নয়নৰ ধাৰাটো অব্যাহত ৰাখিব পাৰোঁ তাৰ কাৰণে মোক আশীৰ্বাদ দিয়ক, সহায় কৰক। আৰু নিজে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ বুলি ভাবি নিৰ্বাচনৰ বাবে কৰিবলগীয়া কাম কাজবোৰ কৰক, এয়া আহ্বান। তেখেতসকলৰ ওচৰত মই কৃতজ্ঞ, চিৰকৃতজ্ঞ, কাৰণ বিপুল ভোটত 2016 চনত তেখেতসকলে নিৰ্বাচিত কৰিছিল, আৰু এইবাৰ অভিলেখ সৃষ্টি কৰি আমাক নিৰ্বাচিত কৰিবৰ কাৰণে যোৱা দিনকেইটাত তেখেতসকলে যি কষ্ট স্বীকাৰ কৰিছে তাৰ বাবে আমি তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ। আৰু বিপদে আপদে সকলো সময়তে মোক নিজৰ পৰিয়ালৰ এজন হিচাপে সমষ্টিবাসীয়ে মোক পাব। ধন্যবাদ। চৌদিশে কেৱল এতিয়া বোকাঘাট সমষ্টিত জিন্দাবাদ ধ্বনি, অতুল বৰাৰ জিন্দাবাদ ধ্বনি দেখা গৈছে। আপোনালোকে প্ৰত্যক্ষ কৰিছে কিদৰে খ খ জনতাৰ মাজত আচলতে অতুল বৰা ডাঙৰীয়া সোমাই পৰিছে, এনেদৰে জনতা আৰু জনপ্ৰতিনিধিৰ মাজত যিডাল হাকু নিৰ্মাণ কৰিব লাগে এই হাকু মজবুত ৰূপত নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে অতুল বৰা ডাঙৰীয়াই। ৰাজনৈতিকভাৱে যি নিৰপেক্ষ সমীক্ষা, এই সমীক্ষা আমি ইউনিচেনিৰ জৰিয়তে প্ৰতি মুহূৰ্তত আমি আগবঢ়াই যাম। ৰাজনৈতিক অধিক খবৰ, শুদ্ধ আৰু সঠিক খবৰ চাই থাকিবৰ বাবে আপোনালোকে চাই থাকিব ইনিউচেনি, দ্য আই অফ নৰ্থ ইষ্ট।